Hello friends, মই বিনোদে পুনৰ আপোনালোকৰ বাবে লৈ আনিছো এটা নতুন ভিডিও। Friends, এই ভিডিওটোত মই আপোনালোকৰ বাবে লৈ আনিছো এটা নতুন খবৰ। নতুন খবৰ মানে হৈছে যে friends, আহিবলগীয়া কেইমাহ মানৰ ভিতৰত WhatsAppত এটা নতুন ফিচাৰ সংযোগ হ'ব, যাৰ জৰিয়তে আপোনালোকে WhatsAppত কৰিব পাৰিব মানি ট্ৰান্সফাৰ। আপোনালোকে হয়তো বহুতে জানে বা নাজানিব পাৰে, WhatsAppৰ পেমেন্ট ফিচাৰক লৈ বহু দিনৰ আগৰ পৰা চৰ্চা চলি আছিল। ঠিক সেইদৰে WhatsAppেও পেমেন্ট ফিচাৰক লৈ বহু দিনৰ আগৰ পৰা কাম কৰি আছিল। জানিবলৈ পোৱা মতে WhatsAppৰ পেমেন্ট ফিচাৰ ভাৰতত অহা 2-1 মাহৰ ভিতৰত লাইভ হ'বও পাৰে। WhatsAppৰ এই ফিচাৰৰ কাম ফাইনেল ষ্টেজত আছে আৰু আৰম্ভণিতে এই ব্যৱস্থাটো লিমিটেড ব্যৱহাৰকাৰীৰ বাবেহে উপলব্ধ হ'ব বুলিও জানিব পৰা গৈছে। ভাৰতৰ বহুকেইটা পপুলাৰ বেংকৰ সৈতে বুজাবুজিৰে এই কাম কৰি আছে আৰু তাৰ ভিতৰত আছে এক্সিছ বেংক, HDFC বেংক, ICICI বেংক আৰু ষ্টেট বেংক অফ ইণ্ডিয়া। এতিয়া আসল কথাটো হ'ল যে পেমেন্ট কেনেকৈ কৰিব বা মানি ট্ৰান্সফাৰ কেনেকৈ কৰিব। বহুকেইজন সিনিয়ৰ বেংক অধিকাৰীৰ মতে এটা টেক্সট মেছেজ বা এখন ফটো সেন্ড কৰাৰ দৰে কৰিব পাৰিব মানি ট্ৰান্সফাৰ। মানে ই একেবাৰে সহজ হ'ব। গতিকে ফ্ৰেণ্ডছ, মই ভাবোঁ ইয়াতে আমাৰ সকলোৰে বাবে ভাল খবৰ। ফ্ৰেণ্ডছ, যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰক আৰু শ্বেয়াৰ কৰক, লগতে আমাৰ এই চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ ইমানতে সামৰিছোঁ, পুনৰ লগ পোৱাৰ আশাৰে। জয় আই অসম।